আরে তিজু নাকি উড়িয়াহি মোর বুকুত হুলে এন্ধারে এন্ধারে তিজু নাকি উড়িয়াহি মোর বুকুত হুলে। নমস্কাৰ, মই বিশ্বজিৎ শৰ্মা, মই গুৱাহাটীৰ বাসিন্দা। আজি মোৰ বহুত ভাল লাগিছে যে ক্ৰিয়েশ্যন মোশ্যন পিকচাৰে পোনপ্ৰথমবাৰৰ বাবে এক অনলাইন কম্পিটিশ্যন পাতিছে। মোৰ দৰে আপোনালোকেও নিজৰ যিকোনো প্ৰতিভা ভিডিঅ' কৰি আজি এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰক। ধন্যবাদ।